দায়িত্ব দুয়োটাই এৰিব নোৱাৰা বিষয় নিজৰ কৰ্তব্য সমাপন কৰিবলৈ আচলতে যেতিয়া কুলা দহমহীয়া সন্তানকো লৈ গ'ল এগৰাকী মহিলা আৰক্ষী জোৱানে তাৰ দৃশ্য বা তাৰ চৰ্চা কৰ্তব্যৰত মহিলা গৃহৰক্ষী জোৱানগৰাকীয়ে কুলাত কণমানি কেশৱাতী লৈ কৰ্তব্যলৈ অহাৰ দৃশ্যই আকৰ্ষণ কৰিলে সকলোকে আকৰ্ষণ কৰাই নহয় চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিল মুকুচাত নিজ সন্তানক তুলি দায়িত্ব পালন কৰি কৰ্তব্যলৈ অহা মহিলা গৃহৰক্ষী জোৱানগৰাকীক প্ৰশংসাৰে উপচাই দিছে সকলোৱে আৰু এই সন্দৰ্ভত এক প্ৰতিবেদন আগবঢ়াইছে আমাৰ সতীৰ্থ সুৰজ বসুমতাৰীৰ কাইলৈ অনুষ্ঠিত হ'ব তৃতীয় পৰ্যায়ৰ লোকসভা নিৰ্বাচন এক নং কোকৰাঝাৰ লোকসভা সমষ্টিৰ বাবেও ইতিমধ্যে কাইলৈ যি নিৰ্বাচন অনুষ্ঠিত হ'ব সেই নিৰ্বাচনৰ বাবে নিৰাপত্তাৰক্ষী বাহিনীৰ লগতে যি অসম আৰক্ষী প্ৰিজাইডিং আৰু পুলিং অফিচাৰ সেইসকল নিজ নিজ গন্তব্যস্থানলৈ ৰাওনা হৈছে এই মুহূৰ্তত কোকৰাঝাৰ উচ্চতৰ মাধ্যমিক আৰু বহুমুখী বিদ্যালয় খেলপথাৰত উপস্থিত আছে ইয়াতে এগৰাকী অসম আৰক্ষী মহিলা আছে মই তেওঁৰ পৰা জানিব বিচাৰিছোঁ তেওঁ প্ৰায় এটি কেঁচুৱালৈ তেওঁৰ কৰ্তব্যত যোগদান কৰিবৰ কাৰণে আহিছে বাইদেউ এইবিলাক আপোনাক দেখিবলৈ পাইছে যে কাইলৈ নিৰ্বাচন আছে এই নিৰ্বাচনত কিন্তু আপুনি এগৰাকী আপোনাৰ বাচ্চা লৈ আহিছে বাচ্চাটোৰ এই কিমান বয়স হৈছে বা কেইমাহ হৈছে বাচ্চাৰ বয়স 10.5 মাহ হ'ল আপোনাৰ ডিউটি ক'ত কৰিছে হাঁ ডিউটিটো শান্তিনগৰ কোকৰাঝাৰ এতিয়া যে আপুনি বাচ্চা লৈ ডিউটিত ওলাইছে কি অসুবিধা হোৱা নাই আপোনাৰ অসুবিধাটো হ'বই হ'ল উপায় নাই কৰিব লাগিব অসুবিধা হ'লে বিভিন্ন অসুবিধাৰ মাজেদিও যিহেতু তেওঁ কৰ্তব্য সমৰ্পণ কৰিব লাগিব সেই কৰ্তব্যৰ প্ৰতি দায়বদ্ধ গতিকে কৰ্তব্য যাতে ভালদৰে সুচাৰুৰূপে পালন কৰিব পাৰে তাৰ বাবে তেওঁৰ যি 10.5 মহীয়া সন্তান সেই সন্তানটিক লৈ ইতিমধ্যে তেওঁ কোকৰাঝাৰ যি উচ্চতৰ মাধ্যমিক আৰু বহুমুখী বিদ্যালয় খেলপথাৰ আছে তাৰ পৰা তেওঁৰ যি কৰ্তব্য স্থান তাত ৰাওনা দিবৰ কাৰণে আহিছে এয়া মই সামগ্ৰিক পৰিৱেশ আপোনালোকক দেখুৱাই আছোঁ মোৰ সহযোগীয়ে দেখুৱাই আছে এয়া হ'ল কোকৰাঝাৰ উচ্চতৰ মাধ্যমিক আৰু বহুমুখী বিদ্যালয় খেলপথাৰ ইয়াৰ পৰাই অসম আৰক্ষী অৰ্ধসামৰিক বাহিনী আৰু গৃহৰক্ষী বাহিনীৰ লগতে যি পুলিং প্ৰিজাইডিং অফিচাৰ তেওঁলোক ৰাওনা হৈছে য'ত ভোট কেন্দ্ৰ আছে ভোট কেন্দ্ৰসমূহলৈ কাইলৈ পুৱাৰ পৰাই এই ভোট যি গ্ৰহণ সেয়া অনুষ্ঠিত হ'ব আৰু তাৰ বাবে ইতিমধ্যে এই যিটি সামগ্ৰিক পৰিৱেশ সেয়া আমি দেখুৱালোঁ